তিনিচুকীয়াত 10 দিনিয়াকৈ যোৱা 1 নৱেম্বৰৰ পৰা অহা 10 নৱেম্বৰলৈকে অনুষ্ঠিত হৈছে অসম প্ৰকাশন পৰিষদ সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ যৌথ উদ্যোগত অসম গ্ৰন্থমেলা তিনিচুকীয়াৰ বিমলা প্ৰসাদ চলিহা নগৰ খেলপথাৰত আয়োজন কৰা এই গ্ৰন্থমেলাখন উদ্বোধন কৰে ৰাজস্থানৰ প্ৰখ্যাত শিশু সাহিত্যিক সাহিত্য একাডেমীৰ শিশু সাহিত্য বঁটাপ্ৰাপক দীনদয়াল শৰ্মা লগতে উদ্বোধনী অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে লেখক অভিধান প্ৰণেতা হুমন্ত চলিহা আৰু তিনিচুকীয়া জিলাৰ আয়ুক্ত স্বপ্নীল পালে অসম প্ৰকাশন পৰিষদৰ লগতে ৰাজ্যখনৰ আগশাৰীৰ পুথি প্ৰকাশকৰ উপৰি দিল্লী কলকাতাৰ পৰা অহা প্ৰকাশন গোষ্ঠীৰ মুঠতে অৰ্ধশতাধিক বিপণীৰে ভৰি পৰিছে তিনিচুকীয়া গুৰুত্বপূৰ্ণ বিষয়টো হল যে তিনিচুকীয়াত অনুষ্ঠিত এই গ্ৰন্থমেলাখনে ক্ৰেতা পঢ়ুৱৈসকলৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ অসম প্ৰকাশন পৰিষদ সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাই লৈছে বিশেষ পদক্ষেপ ক্ৰেতা পঢ়ুৱৈলৈ আগবঢ়াইছে 1,00,000 টকাৰ পুৰস্কাৰ গ্ৰন্থমেলাত 1,000 টকাৰ কিতাপ ক্ৰয় কৰা পঢ়ুৱৈগৰাকীয়ে লাভ কৰিব বিশেষ কুপন এই কুপনবোৰৰ মাজৰ পৰা লটাৰী যোগেদি সৌভাগ্যৱানে লাভ কৰিব 1,00,000 টকাৰ পুৰস্কাৰটো এই সুবিধা গ্ৰহণ কৰিবলৈ আপুনি যাব লাগিব তিনিচুকীয়াৰ বিমলা প্ৰসাদ চলিহা নগৰ খেলপথাৰত অনুষ্ঠিত হোৱা গ্ৰন্থমেলালৈ এতিয়া পৰৱৰ্তী পৰ্যায়ত গ্ৰন্থমেলা শেষ হোৱাৰ পাছতে জানিব পৰা যাব 1,00,000 টকাৰ পুৰস্কাৰ লাভ কৰা সেই সৌভাগ্যৱান ক্ৰেতাগৰাকীক আয়োজন কৰা গ্ৰন্থমেলা গোটেই জীৱনতে পুৰস্কাৰটো আগবঢ়াইছোঁ মানে এইটো অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাইয়ে মেইনলি আগবঢ়াইছে আমাৰ উদ্দেশ্য হ'ল এনে বিভিন্ন কিতাপত বহুতে পঢ়িছে ৰাইটাৰে পঢ়ে পায় প্ৰকাশকে পায় হেৰি পায় কিন্তু কিতাপ কিনা পাঠকে কোনো পুৰস্কাৰ নাপায় আমাৰ এই উৎসাহ দিয়াৰ কাৰণে বা পঢ়ুৱৈখিনি আহিবৰ কাৰণে এই উৎসাহজনক হেৰি হিচাপে আমি এই 1,00,000 টকা পুৰস্কাৰ কৰিছোঁ এইটো উৎসাহত আমাৰো এটা হয় আমি কিমান টকাৰ কিতাপ ইয়াতে বিক্ৰী কৰিছোঁ তাৰো এটা হিচাপ আমাৰ তাত ওলাই আহে যিহেতু 1,000 টকাৰ বিক্ৰী কৰাৰ পিছতে কেছমাৰ্কেনৰ এগেইনষ্টত আমি এখন হেৰি দিওঁ কুপন দিওঁ সেই হিচাপত আজিলৈ আমাৰ আমি হিচাপ কৰি পাইছোঁ প্ৰায় 15,00,000 টকাৰ কিতাপ বিক্ৰী হৈছে ইয়াতে আমি বিচাৰোঁ যাতে যিমান আগত পাঠকক কোনো পুৰস্কাৰ পোৱা নাযায় তেওঁলোকে একো নাপায় ধৰক আমাৰ বহুতকেইটা এৱাৰ্ড আছে যিকেইটা ধৰক আমি প্ৰকাশক বা যিসকলে লেখকসকলৰ কাৰণে আছে কিন্তু যিহেতু ক্ৰেতাসকলৰ কাৰণে নাই তো আমি এটা পুৰস্কাৰ ব্যৱস্থা কৰিছোঁ যাতে তেওঁলোকে ইনস্পায়াৰ হয় নতুনকৈ কিতাপ কিনিবৰ কাৰণে তেওঁলোকে গ্ৰন্থমেলালৈ আহে আৰু পাৰ্চেজ কৰে প্লাছ আমাৰো এটা বেনিফিট আছে যে আমি ধৰক ইয়াৰ গোটেই হিচাপখিনি আমাৰ ওচৰত থাকি যায় যে আমি কিমান পাৰ্চেজ হৈছে কিমান আমি ডেইলি বেচত আমি কিমান চেল দি আছোঁ সেইটো হিচাপ থাকে মই এইখন মানে তিনিচুকীয়া গ্ৰন্থমেলা অতি কম সময়ৰ ভিতৰত আমি অৰ্গেনাইজ কৰিব লগা হৈছিল সেয়েহে অলপ কাষ্টমাৰৰ ৰেছপঞ্চখিনি কম আছে তথাপিও আমি ভাবিছোঁ যে লাষ্টলৈকে থাকে এইখিনি বিজ্ঞাপন ভাল হ'ব